ৰাজ্যৰ বান পৰিস্থিতি সন্দৰ্ভত জিলা উপায়ুক্তৰে মুখ্যমন্ত্ৰীৰ আলোচনা। বান সাহাৰ্য বিতৰণত যাতে কোনো অসুবিধাৰ সৃষ্টি নহয় তাৰ বাবে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। বান সাহাৰ্য বিতৰণৰ ক্ষেত্ৰত কোনো বাধা থাকিব নালাগে। বান সাহাৰ্যৰ নামত চলিছে দুৰ্নীতি। 5,000 to 10,000 বুলি দেখুৱাই দিয়ে বহু ঠাইত। বান সাহাৰ্য বিতৰণৰ ক্ষেত্ৰত দুৰ্নীতি সংঘটিত হৈ অহা বুলি বিস্ফোৰক মন্তব্য খুদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পিছতো এনেও মণ্ডলবিলাকে 5,000 ৰিলিফ দিয়াটো 10,000 বুলি বহুত জেগাতো লিখি দেখুৱাই দিয়ে। আজি যিমান ৰিলিফৰ নাম কৈ আছে, কালি পৰহিটো ৰিলিফবিলাক 3 গুণ 4 গুণ হৈ যাব যেতিয়া বানপানী কমিব। বানপানীৰ পিছত সাহাৰ্যৰ কথা নকব, পিছত দিকি লাভ। কিন্তু নিড অফ আৱাৰ্ছত যদি আমি মানুহক দিব নোৱাৰো, পিছত দি পেলাই কি লাভ আছে? ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে উপায়ুক্তসকলৰ সৈতে হোৱা বৈঠকত মুখ্য সচিবকে ধৰি শীৰ্ষ বিষয়াসকল, নিৰ্দিষ্ট জিলাৰ অভিভাৱক মন্ত্ৰীসকলেও অংশ লয়। এই বৈঠকতেই 25 জুনৰ পিছত প্ৰতিটো মণ্ডলত 1টাকৈ মেগা হেল্থ চেকআপ কেম্প পাতিবলৈ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। কেশৱ দা, হেল্থ ডিপাৰ্টমেণ্টৰ ৰেছপন্সখিনি আপুনি অলপমান চাই লওক। এতিয়া পানীটো শুকাব, 1টা আমি মেগা হেল্থ কেম্প অৰ্গেনাইজ কৰিব পাৰিম। বান পৰিস্থিতি উন্নত নোহোৱা পৰ্যন্ত মন্ত্ৰী পৰিমল শুক্লবৈদ্যক বৰাকত থাকিবলৈ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। পৰিমল দা, আপুনি বৰাক ভেলীত থাকি দিব এইকেইদিন। গোলাঘাটৰ পৰা ভিডিঅ' কনফাৰেন্সত অংশ লোৱা মন্ত্ৰী অতুল বৰাক পশুধনৰ সুৰক্ষাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। আপোনাৰ ফালৰ পৰা যদি এটা স্পষ্ট ডাইৰেকশ্যন যায় ৰেস্কিউক লৈ কেটল পপুলেশ্যনৰ, তেতিয়াহ'লে ভাল হ'ব বুলি ভাবিছোঁ। নাই, ঠিক আছে। এটা বস্তু যেনেকৈ হিউমেন লাইফ ইভাকুৱেশ্যন ইজ ইম্পৰ্টেণ্ট, ইকুৱেলি ইম্পৰ্টেণ্ট ইজ ইভাকুৱেশ্যন অফ কেটল অৰ আদাৰ এনিমেলছ। এনেদৰেই বান পৰিস্থিতিৰ মোকাবিলা আৰু বানাক্ৰান্তক সকলো ধৰণৰ সহায় সহযোগিতাৰ বাবে ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে সোমবাৰে উপায়ুক্তসকলক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে। ব্যুৰ' ৰিপৰ্ট, ডিৱাইচ ছাইফ।